আপোনালোকৰ ৰিলছত ভিউজ কিয় নাহে ভিডিঅ'টো সম্পূৰ্ণ চাওক সকলোখিনি ধুনীয়াকৈ মই কৈ আছোঁ চাই থাকিব যিয়ে চাব ধুনীয়াকৈ কিছুমান কথা বুজি পাব মাজৰে কিছুমান টপিক আমি কভাৰ কৰিম যিসকলে ভিডিঅ'টো আজি নাচায় যিসকলে আজি টাইম নাপায় যিসকলে চোৱা নাই সেইসকলে আজিতো আৰু টাটা বাই বাই ঠিক আছে এইখিনি কথা কেতিয়াও বুজি নাপাব চাওক এটা ৰিল কেনেকৈ ভাইৰেল কৰিব মই কৈ আছোঁ শুনক চাওক আগতে কি আছিলে এতিয়া চাওক মই যদি ক'বলৈ যাওঁ বৰ্তমান সময়ত আপোনালোকৰ এটা ৰিল ভাইৰেল কৰাটো এটা চেলেঞ্জিং টাইপৰ নিচিনা হৈ যাব কাৰণ কিয় কৈ আছোঁ শুনক আগতে কি আছিলে আমি যেতিয়া এটা ৰিল পোষ্ট কৰোঁ বা ভিডিঅ' এটা পোষ্ট কৰোঁ তেতিয়া কি হয় এটা ৰিল পোষ্ট কৰিলোঁ এক্সাম্পল হিচাপে ধৰি লওক এটা মই ৰিল পোষ্ট কৰিলোঁ কৰাৰ পিছত আমাৰ কি হয় ধৰক আপুনি বহি আছে মোৰ ৰিলটো এনেকৈ আপোনাৰ হোম পেজত গৈছে আৰু যেতিয়া আপুনি বেলেগৰ কিবা কিবি স্ক্ৰল কৰিছে তেতিয়া মোৰ ভিডিঅ'টো পাই গৈছে আৰু অট'মেটিকলি মোৰ ভিডিঅ'টো প্লে হৈ গৈছে কিন্তু বৰ্তমান সময়ত যদি মই কথা ক'বলৈ যাওঁ বৰ্তমান সময়ত সকলো লোক যিমানসকল ক্ৰিয়েটৰ আছে ঠিক আছে প্ৰতিজন লোক বৰ্তমান সময়ত বহুত চালু হৈ গৈছে বৰ্তমান সময়ত যদি আমি কথা ক'বলৈ যাওঁ বৰ্তমান সময়ত কি হৈছে বহুত ক্ৰিয়েটৰসকলে বহুত লোকে মানে প্ৰায়ভাগ ক'বলৈ গ'লে 99% লোকে যিটো অটো প্লে ভিডিঅ'জ প্লে যে হৈ যায় সেইটো বৰ্তমান সময়ত অফ কৰি ৰাখি থৈ দিছে মানে টিক কৰি ৰাখি থৈ দিছে যাতে কোনো ধৰণৰ ভিডিঅ'জ অট'মেটিকলি প্লে নহয় ঠিক আছে তে আপোনালোকৰ ভিডিঅ' চাব কেনেকৈ তে সেয়েহে এটা ৰিল পোষ্ট কৰিলে আমি সদায় থাম্বনেইল লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট সেইটোতো বুজি পালে আমি থাম্বনেইল লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট কাৰণ এটা কি আছিলে যেতিয়া আমি এটা ৰিল পোষ্ট কৰোঁ অট'মেটিকলি ভিডিঅ' প্লে হৈ যায় মানুহৰ যেতিয়া হোম পেজত যাব তে বাছ ভিউ কাউণ্ট হৈ গ'ল ঠিক আছে কিন্তু বৰ্তমান সময়ত চবেই অটো প্লেটো অফ কৰি থৈ দিছে যেতিয়া কিবা এটা ভিডিঅ' যাব প্লে নহয় অট'মেটিকলি ঠিক আছে বাছ লাইক এটা কমেণ্ট কৰি গুচি যাব তে সেয়েহে থাম্বনেইল লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট এতিয়া যদি মোৰ ভিডিঅ' আপোনালোকে চাবলৈ যায় এক্সাম্পল হিচাপে ইয়াতে চাওক স্ক্ৰীণত লগাই দিছোঁ ইয়াতে যদি মোৰ ভিডিঅ' চাবলৈ যায় মোৰ ভিডিঅ'টো প্লে নোহোৱাৰ আগতেই আপোনালোকে দেখা পাব থাম্বনেইলত ভিডিঅ'টোত কি হ'ব আচলতে মই ভিডিঅ'টোত কি ক'বলৈ গৈছোঁ ঠিক আছে যেনেকৈ ইয়াতে ছাইডত স্ক্ৰীণত চাওঁ মই জুম অকণমান বেছিকৈ ডাঙৰকৈ লগাই দিছোঁ জুম কৰি পেলাই যাতে আপোনালোকে স্পষ্টকৈ দেখিবলৈ পায় ভিডিঅ'টো প্লে নোহোৱাৰ আগতে তাতে থাম্বনেইলখন দেখা পায় যে ভিডিঅ'টোত কি হ'বলৈ গৈ আছে ঠিক আছে ঠিক তেনেদৰে আপোনালোকে থাম্বনেইল বনাওক আৰু আপোনাৰ ৰিলত হওক বা ভিডিঅ'ত হওক থাম্বনেইল এড কৰক বহুতেই ইম্পৰ্টেণ্ট কাৰণে প্ৰথম মই থাম্বনেইলৰ কথা আপোনালোকক কৈছোঁ নেক্সট আপোনালোকক যদি ক'বলৈ যাওঁ এটা ৰিল আপোনালোকে আপলোড কৰাৰ ক্ষেত্ৰত বহুত কথা আমি ধ্যান দিব লাগে চাওক এটা ৰিল পোষ্ট কৰিছে সেই ৰিলটোৰ টপিকটো কি কণ্টেণ্টৰ পৰা আপুনি ভিডিঅ' বনাইছে আপোনাৰ টপিকটো কি কেটেগৰীৰ পৰা আপুনি ভিডিঅ' বনাইছে কেটেগৰী বা সেই টপিকৰ ৰিলেটেড সেই কণ্টেণ্টৰ ৰিলেটেড আপোনালোকে হেছটেগ আৰু কেপশ্যন লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট কাৰণ আপোনালোকক কওঁ চাওক ধৰক আপুনি হেছটেগটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট মই কৈছোঁ শুনক বহুতে কয় যে বহুত ক্ৰিয়েটৰবিলাকে কয় যে আপোনালোকে ট্ৰেণ্ডিং ভাইৰেল ৰিলছ হেছটেগ ইউজ কৰক আপোনাৰ কণ্টেণ্ট ভাইৰেল হ'ব ট্ৰেণ্ডিং ৰিলছ FB ইউজ কৰক আপোনালোকৰ ৰিল ভাইৰেল হ'ব তেনেকুৱা কোনো কথা নহয় এইবিলাক ভুল কেতিয়াও নকৰিব ঠিক আছে দুদিনমানৰ আগত এখন ল'ৰাই পোষ্ট কৰিছিলে টকা পইচা ৰিলেটেড কিবা পোষ্ট কৰিছিলে ঠিক আছে টেক্সট পোষ্ট কৰিছিলে টকা পইচা ৰিলেটেড কিবা টেক্সট পোষ্ট কৰিছিলে অকণ ফানি টাইপৰ যে ইমান টকা দিলে মোক কিবা কিবি তেনেকৈ কিবা ফানি টাইপৰ পোষ্ট কৰিলে ঠিক আছে আৰু কথাটো শুনিবলৈ হ'লে চিৰিয়াছ যেন লাগে ঠিক আছে কথাটো শুনিবলৈ যিটো ফানি পোষ্ট কৰিলে সেইটো ফানি হয় পোষ্টটো দেখিলে আপোনালোকে গম পাব এতিয়া নেদেখাওঁ ইয়াতে মই ঠিক আছে সেইটো পোষ্ট অলৰেডি ফেচবুকে ৰিমুভ কৰিলে কিহৰ কাৰণে ৰিমুভ কৰিলে যে তেখেতে কমেডি পোষ্ট কৰিলে হয় হেছটেগ সেইটো টপিকৰ ৰিলেটেড সেই কমেডি ৰিলেটেড হেছটেগ ইউজ নকৰিলে তাৰ বাবে ফেচবুকে সেইটো ৰিমুভ কৰিলে তে এটা ছিষ্টেম আছে ছিষ্টেমৰ মতে আমি চলিব লাগে সেইকাৰণে মই কি ক'ম যে যিটো টপিকৰ ৰিলেটেড আপুনি ভিডিঅ'জ আপলোড কৰিছে সেইটো টপিকৰ ৰিলেটেড আপোনালোকৰ হেছটেগ আৰু কেপশ্যন হ'ব লাগিব সেয়ে সেই ল'ৰাজনৰ মই কাহিনীটো কৈছোঁ সেই ল'ৰাজনে কি কৰিলে কিবা টকা পইচা ৰিলেটেড কিবা এটা কমেডি টাইপৰ এটা ফানি পোষ্ট কৰিছিলে ঠিক আছে পল বৰ্মন নে কিবা এনেকৈ নাম এটা আছিলে ঠিক আছে ভালদৰে মোৰ মনত পৰা নাই সেই ল'ৰাজনে কি কৰিছিলে এটা তেনেকুৱা ধৰণৰ পোষ্ট কৰিলে পইচা ৰিলেটেড আৰু পোষ্টটো হয় আচলতে ফানি টাইপৰ কিন্তু তেখেতে কোনো ধৰণৰ হেছটেগ ইউজ কৰা নাই ঠিক আছে ডাইৰেক্টলি তেনেকৈ পোষ্ট কৰিলে আচলতে পোষ্টটো হয় ফানি কিন্তু ফানি হেছটেগ কমেডি হেছটেগ মিমছ তেনেকুৱা ধৰণৰ হেছটেগ ইউজ নকৰিলে ফেচবুকৰ এলগৰিদমে কেনে গম পাব যে সেইটো ফানি টাইপৰ কণ্টেণ্ট হয় তে সেয়েহে মই সদায় কওঁ আৰু সেইটো ক্ষেত্ৰত ফেচবুকে ৰিমুভ কৰিলে তে সেয়েহে মই কি কওঁ আপোনালোকে যিটো টপিকৰ ৰিলেটেড ভিডিঅ'জ বনাই কণ্টেণ্ট বনাই সেইটো ৰিলেটেড আপোনালোকৰ হেছটেগ আৰু কেপশ্যন হোৱাটো বহুতেই ইম্পৰ্টেণ্ট ঠিক আছে তে সেয়েহে আপোনালোকে এইকেইটা বস্তু ফ'ল' কৰক লগতে যদি ক'বলৈ যাওঁ আপোনালোকৰ এড টপিকছ যেতিয়া আপোনালোকে ৰিল এটা পোষ্ট কৰে ৰিলৰ কথা কৈছোঁ যেতিয়া আপোনালোকে ৰিল এটা পোষ্ট কৰে তলতে চাব আপোনালোকে এড টপিক বুলি এটা অপশ্যন থাকে ঠিক আছে তাতে আপোনালোকে এড টপিকত ক্লিক কৰি আপোনালোকৰ টপিক কি যেনেকৈ ফানি ৰিলেটেড ভিডিঅ'জ বনায় হেছটেগ কমেডি তাতে কমেডি চুজ কৰক আপোনালোকে ঠিক তেনেদৰে আপোনালোকৰ কেটেগৰী হিচাপমতে আপোনালোকে টপিক এড কৰাটো বহুতেই ইম্পৰ্টেণ্ট ঠিক আছে আমি ফেচবুকৰ ছিষ্টেমৰ মতে এলগৰিদমৰ মতে যদি আমি চলোঁ তেনেহ'লে আমাৰ প্ৰতিটো কণ্টেণ্ট আপোনালোকৰ ভাইৰেল বা ছাজেষ্ট হ'ব
ঠিক আছে হাবি জাবি আপোনালোকে যদি পোষ্ট কৰে যিকোনো নাজানা নকৰাকৈ এনেই কিবা এটা পোষ্ট কৰিলে তে সেয়েহে আপোনালোকে এনেকুৱা ধৰণৰ কণ্টেণ্ট আপোনালোকে ছাজেষ্ট বা ৰিকমেণ্ডেড কৰিব নোৱাৰে সেয়ে আপোনালোকে ফেচবুকৰ ছিষ্টেম আছে তাৰ মতে চলিব লাগিব ফেচবুকৰ এলগৰিথম মতে আমি চলিব লাগিব প্ৰপাৰ হেছটেগ প্ৰপাৰ কেপশ্যন প্ৰপাৰ আমি থাম্বনেইল লগাবলৈ শিকিব লাগিব যিসকলে ভাবি আছে যে মই এনেকুৱা ধৰণৰ থাম্বনেইল কেনেকৈ লগাওঁ ঠিক আছে মই এডিট কৰোঁ পিকচাৰত আচলতে এনেকুৱা ধৰণৰ থাম্বনেইল ঠিক আছে যদি আপোনালোকে শিকিব বিচাৰে এনেকুৱা ধৰণৰ থাম্বনেইল কেনেকৈ বনোৱা হয় থাম্বনেইল কেনেকৈ আচলতে এডিট কৰিম তে কমেণ্ট কৰিব মই ইয়াৰ পৰা একদম শ্বৰ্ট ভিডিঅ' এটা আপলোড কৰি দিম আপোনালোকৰ কাৰণে যদি আপোনালোকে কমেণ্ট কৰে ঠিক আছে তে সেই থাম্বনেইল লগোৱাটো বহুতেই ইম্পৰ্টেণ্ট মই ষ্টাৰ্টিঙতে কৈছোঁ মানুহে কিবা এটা ভিডিঅ' এনেকৈ স্ক্ৰল কৰিছে কিবা এটা বস্তু আপোনাৰ ভিডিঅ'টো আহি গ'ল ভিউ কাউণ্ট হৈ গ'ল কিন্তু বৰ্তমান সেইটো নাই বৰ্তমান সময়ত কি অট'মেটিকলি ভিডিঅ' প্লে হোৱাটো মানুহে অফ কৰি ৰাখি থৈ দিছে আনকি ময়ো ৰাখি থৈছোঁ আনকি হয়তো আপুনিও ৰাখি থৈ দিছে যাতে কোনো ধৰণৰ ভিডিঅ'ছ অট'মেটিকলি প্লে নহওক তে সেয়েহে আপোনালোকৰ ভিউজ নাহে যেতিয়া আপোনালোকৰ ভিডিঅ'ত কোনোবাই আহি পেলাই ক্লিক কৰিব তেতিয়াহে আপোনালোকৰ ভিউজ কাউণ্ট হ'ব ঠিক আছে আৰু কেতিয়া আপোনালোকৰ ভিডিঅ'ত মানুহে ক্লিক কৰিব যেতিয়া আপোনালোকে প্ৰপাৰ এখন ধুনীয়া আপোনালোকে থাম্বনেইল ক্ৰিয়েট কৰিবলৈ শিকিব আৰু যদি ইয়াৰ কাৰণে কিবা ভিডিঅ' লাগে মোক জনাব কমেণ্ট কৰিব যে থাম্বনেইল কেনেকৈ বনোৱা হয় কি এপত বনাব লাগে মোক কমেণ্ট কৰিব ভিডিঅ' এপত বনাই দিম সেয়েহে আপোনালোকে যদি এখন ধুনীয়া প্ৰপাৰ থাম্বনেইল লগায় যে ভিডিঅ'টো আচলতে হ'ব কি এতিয়া মোৰ ভিডিঅ' স্ক্ৰীণত আকৌ লগাই দিছোঁ চাওক যে ভিডিঅ'টো প্লে নোহোৱাৰ আগতে ঠিক আছে ইয়াতে প্ৰথমতে আপোনালোকে ষ্টাৰ্টিঙতে আপোনালোকে এখন থাম্বনেইল দেখাব আচলতে ভিডিঅ'টোত হ'ব কি ভিডিঅ'টো কি টপিকৰ ওপৰত বনোৱা আছে তাতে সকলোবিলাক ডিটেইলছো ধুনীয়াকৈ থাম্বনেইলতে লিখা থাকে ঠিক তেনেদৰে আপোনালোকেও থাম্বনেইল লগাব তেতিয়াহে আপোনালোকৰ ভিউজ অহাৰ চান্সেছটো বহুতেই বাঢ়িব এইখিনি কথা বৰ্তমান সময়ত বৰ্তমান কি পৰিস্থিতি চলিছে এইখিনিটো ক'লোৱে তে আপোনালোকে প্ৰপাৰ হেছটেগ থাম্বনেইল কেপশ্যন এড টপিক্স এই গোটেইখিনি বস্তু আপোনালোকে প্ৰপাৰলি এড কৰক ঠিক আছে তে সেইখিনিয়ে কথা যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব লগতে যদি মোৰ মন্টু বৰুৱা ইউটিউব চেনেলটো প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব ফেচবুকৰ পৰা চালে ফ'ল' কৰি ল'ব